মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ অনুশীলনী 3.5ৰ 4ৰ 3 নম্বৰ অংকটো মই কৰি দিবলৈ লৈছোঁ তোমালোকৰ এই 3 নম্বৰ অংকটো মই পঢ়ি দিছোঁ তোমালোকে চাই লোৱা এটা পৰীক্ষাত যশুদাই লাভ কৰে 40 নম্বৰ য'ত তেওঁ প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে পায় 3 নম্বৰ আৰু প্ৰতিটো অশুদ্ধ উত্তৰৰ বাবে হেৰুৱায় 1 নম্বৰ ঠিক আছে যদি প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে 4 নম্বৰ দিলেহেঁতেন আৰু প্ৰতিটো অশুদ্ধ উত্তৰৰ বাবে 2 নম্বৰ কাটিলেহেঁতেন তেন্তে যশুদাই 50 নম্বৰ লাভ কৰিলেহেঁতেন এতিয়া পৰীক্ষাটোত কিমানটা প্ৰশ্ন আছিল সেইটো আমি উলিয়াব লাগিব আমি উলিয়াবলৈ যত্ন কৰিম তোমালোকে চাই যাবা যে আমি ধৰি লওঁ চলিচন ধৰো যশুদাই কৰা শুদ্ধ উত্তৰ এক্সটা শুদ্ধ কৰিছিলে আৰু অশুদ্ধ উত্তৰ এটা ৱাই এটা তাহলে যশুদাই যিমান প্ৰশ্ন কৰিছিলে তাৰে শুদ্ধ হ'ল এক্সটা আৰু অশুদ্ধ হ'ল ৱাই এটা তেতিয়াহ'লে মুঠ প্ৰশ্ন এক্স প্লাছ ৱাই হ'ব এতেকে মুঠ প্ৰশ্ন হ'ব এক্স প্লাছ ৱাই টা গতিকে এক্স কিমান আৰু ৱাই কিমান এই কথাটো উলিয়ালে আমাৰ মুঠ প্ৰশ্ন কেইটা আছিলে আমি গম পাম এতিয়া প্ৰথম চৰ্তটো হ'ল যে যশুদাই 40 নম্বৰ পাইছিলে আৰু 40 নম্বৰৰ ভিতৰত শুদ্ধ কৰিছিলে এক্সটা আৰু অশুদ্ধ কৰিছিলে ৱাই এটা গতিকে এক্সটাৰ কাৰণে এক্সটাৰ কাৰণে তেওঁ কিমান নম্বৰকে পাইছিলে যে শুদ্ধ উত্তৰৰ বাবে 3 নম্বৰ পাইছিলে গতিকে এটাত যদি 3 নম্বৰ পায় তেতিয়াহ'লে এক্সটা শুদ্ধ কৰিলে 3 এক্সটা শুদ্ধ হৈছিলে আৰু তাৰ লগত মাইনাছ হৈছিলে মুঠ নম্বৰৰ পৰা ৱাই এটা 1 নম্বৰকে কটা গৈছিলে ৱাই এটা আৰু মুঠতে তেওঁ পাইছিলে 40 নম্বৰ গতিকে এইটো আমি পালোঁ যে তেওঁ 3টা শুদ্ধ আৰু এটা 3 নম্বৰকে এক্সট্ৰা শুদ্ধ কৰিছিলে আৰু মাইনাছ হৈছিলে 1 নম্বৰকে ৱাই এটা গতিকে মুঠ নম্বৰ তেওঁ 40 পাইছিলে গতিকে এইটো আমি ইয়াৰ পৰা আমি ৱাইটো ইয়াৰ পৰা উলিয়াই যাওঁ মাইনাছ ৱাই ইজ ইকুৱেল টু 40 মাইনাছ 3x এইটো যদি আমি অনলি ৱাই কৰোঁ তেতিয়াহ'লে সেইটো হৈ যাব 3x আগত আহি যাব 3x মাইনাছ 40 আৰু এইটো ইকুৱেশ্যন নাম্বাৰ 1 বুলি ল'ম এতিয়া দ্বিতীয় চৰ্তটো আছিলে কি তেওঁ যদি শুদ্ধ উত্তৰকেইটাত কেই নম্বৰকে পালেহেঁতেন প্ৰশ্নটো দিয়া আছে চাবা তোমালোকে যে শুদ্ধ উত্তৰ কৰাৰ কাৰণে তেওঁক যদি 4 নম্বৰ দিলেহেঁতেন আৰু অশুদ্ধ উত্তৰ কৰাৰ কাৰণে যদি 3 নম্বৰ কাটিলেহেঁতেন 2 নম্বৰ কাটিলেহেঁতেন 4 নম্বৰ শুদ্ধ উত্তৰৰ কাৰণে দিলেহেঁতেন আৰু অশুদ্ধ উত্তৰৰ কাৰণে 2 নম্বৰ কাটিলেহেঁতেন গতিকে 4 নম্বৰকে এক্স তাত পাব 4x নম্বৰ আৰু অশুদ্ধৰ কাৰণে 2 নম্বৰকে কটা যাব ৱাই এটা তেতিয়াহ'লে তেওঁ পাইছিলে 50 নম্বৰ গতিকে আমি দ্বিতীয়টো সমীকৰণ পালোঁ প্ৰথমটো সমীকৰণ 3x মাইনাছ ৱাই ইজ ইকুৱেল টু 40 দ্বিতীয়টো সমীকৰণ 4x মাইনাছ 2y ইজ ইকুৱেল টু 50 এতিয়া আমি 1 নম্বৰ সমীকৰণৰ পৰা যিটো ৱাইৰ মান যে উলিয়াই থৈছোঁ 3x মাইনাছ 40 সেইটো ৱাই ঠাইত বহুৱাই দিম এতিয়া আমি চাওঁ 4x মাইনাছ 2 ইনটু ৱাই মানটো 3x মাইনাছ 40 ইজ ইকুৱেল টু 50 ঠিক আছে আমি ওপৰত কৰিম ওপৰত কৰিম
এটো আমি ইমপ্লাইজ লিখিম ইমপ্লাইজ 4x ঠিক আছে মাইনাস 2 × 3x তাহলে 6x প্লাস মাইনাস মাইনাস ইনটু হবো প্লাস 2 × 40 ইনটু হয়ে যাব 80 = 80 এটো মাইনাস 6x হলে মানে 4x মাইনাস 6x মানে মাইনাস 2x ইকুয়াল টু 50 - 80 এক্সর কারণে আমি পাম x ইকুয়াল টু ডিভাইডেড বাই 2 আহি যাব এটো মাইনাস 2 - 2 ইনটু হয়ে আছে এটো ডিভাইডেড বাই এটো 50 - 30 - 30 থাকিব গতিকে আমি পালো এটো 15 x এর মানটো আমি পালো 15 এটাকে এটাকে এক ফোর পড়া এক নং সমীকরণৰ পৰা পাওঁ y পাম y = কি পাম y = আছিল 3x - 40 গতিকে 3x x মানে হল 15 মাইনাস 40 মাইনাস 40 হব গতিকে 3 × 15 = 45 - 40 হলে কি হব ইয়াৰটো পাম আমি 5 গতিকে y মানটো আমি পালো 5 এতিয়া মোৰ প্ৰশ্ন x টা শুদ্ধ কৰিছিলে y টা অশুদ্ধ কৰিছিলে গতিকে মোৰ প্ৰশ্ন হল x প্লাস y গতিকে মোৰ প্ৰশ্নৰ সংখ্যা 15 + 5 তাৰমানে 20 গতিকে অংকটো উত্তৰ হ'ব মোৰ প্ৰশ্ন আছিলে 20 গতিকে আমি অংকটো এনেদৰে কৰিব লাগিব ভালকৈ এবাৰ প্ৰেক্টিছ নিশ্চয় কৰিবা এনেকৈ ওলাব ধন্যবাদ।